নমস্কার, জে আর জি ব্লগলৈ সকলোকে স্বাগতম জানাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো আত্মসহায়ক গোটৰ মহিলাসকলে অমৃত বৃক্ষ আন্দোলনত কেনেকৈ অংশগ্ৰহণ কৰিব। যিহেতু অমৃত বৃক্ষ আন্দোলনটো অকল নিৰ্দিষ্ট কিছুমান ব্যক্তিৰ বাবেই নহয়, অসমৰ বিভিন্ন ব্যক্তি, শিক্ষা প্ৰতিষ্ঠান, সংগঠন সকলোৰে বাবে এই আন্দোলন আৰম্ভ কৰিছে চৰকাৰে। আৰু এই আন্দোলনৰ প্ৰকৃত উদ্দেশ্যসমূহ কি কি, আন্দোলনৰ পৰা আমাৰ অসমৰ যি কৃষি অৰ্থনীতি, বৃক্ষ অৰ্থনীতি, সেই অৰ্থনীতিত কি প্ৰভাৱ পৰিব, আৰু আমি কেনেকৈ এই আন্দোলনৰ সহযোগেৰে আমাৰ অৰ্থনীতিৰ ডেভেলপ কৰিব পাৰোঁ, অৰ্থাৎ উন্নয়ন কৰিব পাৰোঁ, সেই সম্পৰ্কে বিভিন্ন ধৰণৰ দিশ মই ইতিমধ্যে আগৰ ভিডিঅ'ত আলোচনা কৰিছোঁ। আপোনালোকে মোৰ চেনেলৰ প্লে'লিষ্টত গৈ সেই ভিডিঅ'টো চাব পাৰে আৰু মই ডেছক্ৰিপশ্যন বক্সতো লিংক দি দিম। এতিয়া এই যিটো আন্দোলন, এই আন্দোলনত আমি সকলোৱে সহযোগ কৰিব পাৰোঁ। যদি আপুনি এজন ষ্টুডেণ্ট বা এজন কৰ্মচাৰী বা আপুনি যদি এজন খেতি কৰা ব্যক্তি বা আপুনি যদি এটা সংগঠনৰ মুৰব্বী, আপুনি যদি এটা সংগঠনৰ অংশীদাৰী, আপোনালোক সকলোৱে এই আন্দোলনৰ অংশীদাৰী হ'ব পাৰে। যদি আপুনি এছ এছ জিৰ সদস্যা, যিহেতু ইয়াত এছ এছ জিবিলাকক বিশেষ গুৰুত্ব আৰোপ কৰি ইতিমধ্যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা কথা উল্লেখ কৰিছে যে যিসকল আত্মসহায়ক গোটৰ মহিলাই এই অমৃত বৃক্ষ আন্দোলনত সহযোগ কৰিব, অৰ্থাৎ ৰেজিষ্ট্ৰেশ্যন কৰিব, তেওঁলোককহে 10,000 টকা দিয়া হ'ব। প্ৰথম তেওঁলোকে 10,000 টকাটো পাব। যিহেতু আপোনালোক সকলোৱে জানে আত্মসহায়ক গোটৰ মহিলাসকলক চৰকাৰৰ ফালৰ পৰা 10,000 টকা প্ৰদান কৰা হ'ব। এতিয়া মুখ্যমন্ত্ৰী মহোদয়ে এই কথাটো কৈছে যে যিসকলে ৰেজিষ্ট্ৰেশ্যন কৰিব, গছপুলি ৰোপণ কৰিব, গছপুলি ৰোপণৰ ফটো আপলোড কৰিব, তেওঁলোকেহে 10,000 টকা প্ৰথমে লাভ কৰিব। গতিকে আপুনি যদি এছ এছ জি সদস্যা হয়, তেতিয়াহ'লে আপুনি ব্যক্তিগতভাৱে নিজেই এই অমৃত বৃক্ষ আন্দোলনৰ ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে। প্ৰথমতে আপোনালোকে গুগললৈ যাব আৰু গুগলত গৈ অমৃত বৃক্ষ আন্দোলন .gov.assam বুলি মাৰিলেই আপোনালোকে লিংকটো পাই যাব। লিংকটো চাওক, আপোনালোকে দেখিব এই পেজটো ওলাব। ইয়াত লিখা থাকিব গ্ৰয়িং দ্য ট্ৰী ইকনমি অফ আসাম। ইয়াৰ এইটো হ'ল মটো। ইয়াৰ পোনে পোনে দেখিছে এই তিনিটা ডট আছে, এই তিনিটা ডটত আপোনালোকে ক্লিক কৰক। তিনিটা ডটত যেতিয়া আপোনালোকে ক্লিক কৰিব, তেতিয়া আপোনালোকে চাওক হোম পেজ পাব। হোম পেজত আছে ষ্টেটিষ্টিক্স, টেক প্লেচ আৰু আইডেণ্টিফাইড স্পেচিছ, নেক্সট আহিলে ৰেজিষ্ট্ৰেশ্যন। এই ৰেজিষ্ট্ৰেশ্যনত আপোনালোকে ক্লিক কৰক। ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিলে চাওক, এয়া আপোনালোকে ইয়াত দেখিব ছিলেক্ট কেটেগৰী। ছিলেক্ট কেটেগৰী যেতিয়া ওলাব, তেতিয়া আপোনালোকে এই কেটেগৰী ছিলেক্ট কৰক। এতিয়া চাওক, ইয়াৰ প্ৰথম যিটো কেটেগৰী আছে সেইটোৱেই হ'ল ছেল্ফ হেল্প গ্ৰুপ, আৰু ইয়াৰ পাছত আছে আশা, তাৰপিছত আছে এডুকেশ্যনেল ইনষ্টিটিউশ্যন, নেক্সট আছে ভিলেজ ডিফেন্স পাৰ্টি, নেক্সট অংগনবাদী, নেক্সট ট্ৰী গাৰ্ডেন, নেক্সট আদাৰ্ছ ইনষ্টিটিউশ্যনেল, নেক্সট আদাৰ্ছ ইণ্ডিভিজুৱেল। এতিয়া ছাত্ৰ ছাত্ৰীসকলে যদি কৰে, তেতিয়াহ'লে ইণ্ডিভিজুৱেল যিটো তাত কৰিব পাৰে, আদাৰ্ছত বিভিন্ন ইনষ্টিটিউশ্যনেলে কৰিব পাৰে, আৰু অংগনবাদীসকলে অংগনবাদীত টিপিব লাগিব। এতিয়া আপুনি যদি এছ এছ জি সদস্যা, তেতিয়াহ'লে আপুনি ছেল্ফ হেল্প গ্ৰুপৰ যিটো কেটেগৰী তাত ক্লিক কৰক। তাত ক্লিক কৰাৰ লগে লগে এইখিনি ৰেজিষ্ট্ৰেশ্যন ছেল্ফ হেল্প গ্ৰুপ এনেকৈ আহিব। চাওক PNRD, প্লিজ ফিল আপ দ্য ডিটেইলছ বিলো মাৰ্ক ফিল এজ মেণ্ডেটৰী। এইখিনি আপোনালোকৰ আহি যাব। এই পেজটো ওলোৱাৰ লগে লগে আপোনালোকৰ কাৰণে প্ৰতিটো কথা সহজ হৈ পৰিব। ইয়াত চাওক নেম অফ ছেল্ফ হেল্প গ্ৰুপ। এতিয়া আপোনালোকে ছেল্ফ হেল্প গ্ৰুপৰ যিটো নাম, সেই নাম আপোনালোকে লিখক। ইয়াত আছে নেম অফ ছেল্ফ হেল্প গ্ৰুপ, গতিকে আপোনালোকে নামটো প্ৰথমতে লিখক, আপোনাৰ গ্ৰুপৰ নাম কি। নেক্সট আহিলে ছেল্ফ হেল্প গ্ৰুপছ ID নাম্বাৰ, যিটো আপোনালোকৰ ID নাম্বাৰ্ছ থাকে প্ৰতিটো আত্মসহায়ক গোটৰ ID নাম্বাৰ্ছ লিখক। নেক্সট আহিলে ফুল নেম অফ এছ এছ জি মেম্বাৰ্ছ। ফুল নেম আপোনালোকে এছ এছ জি মেম্বাৰ, যিহেতু আপুনি যিহেতু এছ এছ জি মেম্বাৰ হয়, গতিকে আপোনাৰ নিজৰ ফুল নামটো লিখক। নেক্সট আহিলে মোবাইল নাম্বাৰ, নেক্সট আহিলে ফাডাৰ্ছ মাডাৰ্ছ স্পাউচেছ নেম, ইয়াত আপোনালোকে আপোনাৰ পতিৰ নাম, মাৰ নাম বা দেউতাৰ কাৰোবাৰ নাম দিব পাৰে। নেক্সট এজ আপোনালোকে দিয়ক। নেক্সট আহিলে ছিলেক্ট জেণ্ডাৰ, এই জেণ্ডাৰ আপোনালোকে ক্লিক কৰক। জেণ্ডাৰ ক্লিক কৰিলে আপোনালোকে চাব ইয়াত মেল ফিমেল আহিব, যিহেতু আপুনি ফিমেল হয়, গতিকে ফিমেলত ক্লিক কৰক। অ'কে, নেক্সট এড্ৰেছ আহিছে, এড্ৰেছত আপোনালোকে প্লিজ ছিলেক্ট কৰিবলৈ আহিছে ডিষ্ট্ৰিক্ট, গতিকে ডিষ্ট্ৰিক্ট ছিলেক্ট কৰক। ডিষ্ট্ৰিক্ট ছিলেক্ট কৰিলে আপোনালোকে ইয়াত অপশ্যনটো টিপক, তেতিয়া আপোনালোকৰ বিভিন্ন ডিষ্ট্ৰিক্ট আহি যাব। ইয়াত চাওক বাক্সা, বৰপেটা এটচেট্ৰা, এনেকৈ ডিষ্ট্ৰিক্টবিলাক আহি যাব। যিটো আপোনাৰ ডিষ্ট্ৰিক্ট হয়, সেই ডিষ্ট্ৰিক্টটোত আপোনালোকে ক্লিক কৰিব। এনেকৈ আপোনালোকে চাই যাব নিৰ্দিষ্ট এটা ডিষ্ট্ৰিক্টত আপোনাৰ নিজৰ যিটো ডিষ্ট্ৰিক্ট তাত ক্লিক কৰক। নেক্সট আহিলে ব্লক, ব্লকত আপোনালোকে ছিলেক্ট কৰিব। ছিলেক্ট বুলি য'ত থাকে সেই অপশ্যনটো টিপিলে আপোনালোকৰ যিটো ব্লক সেই তাৰ নাম পাব আপোনালোকে, গতিকে ব্লকত আপোনালোকে ছিলেক্ট কৰিব। নেক্সট আহিলে গাঁও পঞ্চায়ত, গাঁও পঞ্চায়ত আপোনালোকে তেনেকৈ ক্লিক কৰক। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ অপশ্যন ইয়াত নাহে, আপোনালোকে নিজে নামটো ভৰাব লাগিব। নেক্সট ভিলেজ, টাউন, এড্ৰেছ, পোষ্ট অফিচ, পুলিচ ষ্টেচন, পিনক'ড, এইখিনি আপোনালোকে ভৰাই যাব। নেক্সট চাওক বেনিফিচিয়াৰী গ্ৰান্টছ
অপশন এণ্ড বেংক একাউণ্ট ডিটেইলছ। এতিয়া আপুনি বেনিফিচিয়াৰী অপশ্যন দিবলৈ কৈছে ইয়াত, আপোনালোকে ডু ইউ ৱান টু এভেইল বেনিফিচিয়াৰী গ্ৰান্টছ ৰুপিজ 100। আপুনি যদি বেনিফিচিয়াৰী হ'ব খোজে, অৰ্থাৎ আপুনি যদি এই আন্দোলনটোৰ হিতাধিকাৰী হ'ব খোজে, মানে চৰকাৰে দিয়া যিটো পইচা সেই পইচাটো যদি আপুনি পাব খোজে, তেতিয়াহ'লে আপোনালোকে ইয়াত প্লিজ ছিলেক্ট এন অপশ্যন অপশ্যন ওলাব, ইয়াত আপোনালোকে ক্লিক কৰক। ক্লিক কৰিলে আপোনালোকে চাওক য়েছ এণ্ড ন' যিকোনো এটা অপশ্যন পাব। আপোনালোকে বোলে য়েছ, ঠিক আছে, য়েছত টিপক, বোলে ন' আপোনালোক হিতাধিকাৰী নহয়, মানে আপোনালোকে 100 টকাটো বিচৰা নাই, ৰেজিষ্ট্ৰেশ্যন কৰিছে, আপোনালোকে গছপুলি ৰুব, তেতিয়া আপোনালোকে ন'ত ক্লিক কৰক। নেক্সট আহিলে আইডেণ্টিফাই ইনফৰ্মেশ্যন, ইনফৰ্মেশ্যনখিনি ছিলেক্ট কৰক। প্লিজ ছিলেক্ট ফোন ফটো আইডেণ্টিটি কাৰ্ড, ফটো আইডেণ্টিটি কাৰ্ডৰ বাবে আপোনালোকে ইনফৰ্মেশ্যন ছিলেক্ট কৰিব লাগিব। ইয়াত প্লিজ ছিলেক্ট কৰিবলৈ কৈছে, গতিকে আপোনালোকে অপশ্যন টিপিলে ছিলেক্ট কৰিবলৈ আহিব। নেক্সট প্লিজ ছিলেক্ট ফটো আইডি কাৰ্ড, এতিয়া আইডি কাৰ্ডৰ বাবে আপুনি কি দিব, চুজ এ প্ৰফাইল, ন' ফাইল চুজেন, যদি ফাইল আপোনালোকে চুজ নকৰে তেতিয়া নালাগে, যদি চুজ কৰে তেতিয়াহ'লে আপোনালোকে চুজ ফাইলত ক্লিক কৰিব। তেনেকৈ অনলি ইন জে পি জি ফৰ্মেটটোহে কিন্তু ইয়াত আপলোড হ'ব, সেই কথাটো চাব। নেক্সট আহিলে কেপচা এণ্ড মোবাইল নাম্বাৰ ভেৰিফিকেশ্যন, এইখিনিতে আপোনালোকৰ 6টা ডিজিটৰ ওৱান টাইম পাছৱৰ্ড চেণ্ড টু ইয়'ৰ মোবাইল, 6টা ডিজিটৰ আপোনালোকৰ বাবে পাছৱৰ্ড চেণ্ড কৰিব, মোবাইলতে আহিব। গতিকে যিটো পাছৱৰ্ড আহে সেইটো আপোনালোকে এই যে দেখিছে ঘৰটো, ইয়াত জেনেৰেট অ' টি পি, জেনেৰেট অ' টি পিত আপোনালোকে ভৰাই দিব। অ'কে, নেক্সট আহিলে এণ্টাৰ দ্য নাম্বাৰ এজ শ্বোন ইন দ্য ইমেজ, ইমেজত যিটো দেখিছে এইটো কেপচা বুলি কয়। ইয়াত যিকেইটা সংখ্যা থাকিব সেই একেকেইটা সংখ্যাকে আপুনি কাষৰ এই ব্লেংক যিটো ঘৰ তাত ভৰাই দিব। অ'কে, নেক্সট আহিলে ছাবমিট, ছাবমিটত তেতিয়া আপোনালোকে ছাবমিট কৰক, আৰু ছাবমিট কৰাৰ পাছতে ৰেজিষ্ট্ৰেশ্যন যদি আপোনাৰ ক্লিয়াৰ হৈছে তেতিয়াহ'লে ৰেজিষ্ট্ৰেশ্যন ছাকচেছফুলি বুলি দেখাব। আৰু ৰেজিষ্ট্ৰেশ্যন ছাকচেছফুল হ'লে আপোনালোকে এটা স্ক্ৰীনশ্বট মাৰি আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন যিটো নাম্বাৰ সেই নাম্বাৰটো আপোনালোকে ৰাখি থ'ব, যিটো ভৱিষ্যতে আপোনাক সেই নাম্বাৰটো লাগিব। গতিকে আপোনালোকে এনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে। চৰকাৰে যি পদক্ষেপ গ্ৰহণ কৰিছে এই পদক্ষেপে আমাৰ অসমৰ যিটো পাৰিপাৰ্শ্বিক অৱস্থা, বিশেষকৈ প্ৰাকৃতিক যি পৰিৱেশ, সেই প্ৰাকৃতিক পৰিৱেশৰ ওপৰত প্ৰভাৱ পেলোৱাৰ লগতে ই আমাৰ অসমৰ অৰ্থনীতিকো আগবঢ়াই নিয়াত সহায় কৰিব। যিহেতু ইয়াত যিবিলাক গছ ছিলেক্ট কৰা হৈছে সেই প্ৰতিজোপা গছৰে অৰ্থনৈতিক ভেলু থাকিব, গতিকে এই যিটো আন্দোলন, এই আন্দোলনটোৰ আপুনি অংশীদাৰী হোৱাটো আচলতে গৌৰৱৰ বিষয় হয়। 17 ছেপ্টেম্বৰত যিহেতু বৃক্ষৰোপণ কাৰ্যসূচী আৰম্ভ হ'ব, আৰু বৃক্ষৰোপণ কাৰ্যসূচীৰ যি ফটো, সেই ফটো যিহেতু জিঅ'টেগ কৰি পঠাব লাগিব বুলি কোৱা হৈছে। এই সম্পৰ্কতো আপোনালোকে বহুতে কমেণ্ট কৰিছিল যে জিঅ'টেগ কৰি কেনেকৈ পঠাব পাৰি, সেই সম্পৰ্কে আমি পৰৱৰ্তী ভিডিঅ'ত আলোচনা কৰিবলৈ চেষ্টা কৰিম। যদি আজি ভিডিঅ'টোৱে আপোনালোকক উপকৃত কৰিছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। আজিলৈ ইমানেই, ধন্যবাদ।